তৃতীয় পৰ্যায়ৰ নিৰ্বাচন যিহেতু সাত মে' তাৰিখে হ'ব অহা পাঁচ তাৰিখেই প্ৰচাৰ অভিযান পাঁচ বজাত সমাপ্ত হ'ব আৰু সেই নিমিত্তে আমাৰ ভাৰতীয় জনতা পাৰ্টী অসম গণ পৰিষদৰ জ্যেষ্ঠ নেতৃবৃন্দ সন্মানৰ মুখ্যমন্ত্ৰী মহোদয় দুয়োটা দলৰে সাংসদ বিধায়কসকলো প্ৰচাৰ তুংগত তুলিছে আৰু এইবেলি তিন নং বৰপেটা লোকসভা সমষ্টি বিপুল ভোটত শোণীভূষণ চৌধুৰী ডাঙৰীয়া আমাৰ মিত্ৰগোষ্ঠীৰ প্ৰাৰ্থী নিৰ্বাচিত হ'ব আৰু চাৰিখন আসনে আমি পাবলৈ যাম কিন্তু মই কিন্তু কৈছোঁ ধুবুৰীত কণ্টেজপৰ আমি তাত কৈছোঁ যে মোদী ডাঙৰীয়াই সবকা চাত সবকা বিকাশ নীতিৰে যোৱা দহ বছৰ ইনক্লুচিভ ডেভেলপ কৰিলে দেশখনক আৰু নিশ্চিতভাৱে তেখেতে কোনো সংখ্যালঘু সংখ্যাগুৰুৰ কথা কোৱা নাই না মুছলিম কেঁচাত মুছলিম কৈছে না হিন্দু কেঁচাত হিন্দু কৈছে যেন কেচাত যেন কৈছে তে সবকা চাত চবকা বিকাশ মোদীজীৰ নেতৃত্বৰ কাৰণে সন্মানৰ ৰাইজ সন্মানৰ হিন্দুস্থানৰ ৰাইজ আজি ওলাই আহিছে মই আশা কৰিছোঁ জৰা ফুকা ৰাজনীতি নচলে বিকাশৰ ৰাজনীতিৰ লগত থাকিব বিকাশ ত্বৰান্নিত কৰিব লাগিব মুখ্যমন্ত্ৰী মহোদয়ৰ বলিষ্ঠ নেতৃত্বত অসমত যিদৰে উন্নয়ন হৈছে আৰু মোদীজীৰ নেতৃত্বত দেশৰ যিদৰে উন্নয়ন হৈছে নিশ্চিতভাৱে ৰাইজ এইবাৰ উন্নয়নৰ লগত আছে অহাবাৰ তেওঁ হাৰি আছে আৰু কি এলায়েঞ্চ থাকিব তেওঁ ক'ত থাকিব তেওঁ এলায়েন্স ভাঙাৰ কাৰণে কোন তেওঁ অসম গণ পৰিষদৰ হেৰি নহয় নহয় এডভাইচাৰ নহয় নহয় দলৰ এডভাইচাৰেহে কয় তেওঁ উপদেষ্টা নহয়তো সেইটো দলৰ তেওঁ বামপন্থী বামপন্থীয়ে শেষ কৰিলে দেশখন ক'ৰবাত এটাকৈ কিবা জিতিলেই আকৌ হাৰি আছে অহা বছৰ তেওঁ পাৰ্লিমেণ্টটো বাদ দিয়ক বিধানসভাতে হাৰিব ইয়াতো নোৱাৰে তেওঁ চিকিউৰিটি ফৰকিট হ'ব অঁ কংগ্ৰেছ ফুটা বেলুন ফুটা বেলুন ক'ত বায়ু থাকিব আজি অৱস্থা সেয়া হৈছে পুৰণা দুটোকে নোটত পৰিণত হ'ল অচল নোটত পৰিণত হৈছে কংগ্ৰেছ দল কংগ্ৰেছ দলৰ প্ৰতি কোনো জনতাৰ বিশ্বাস নাই কেৱল পৰিয়ালবাদ দুৰ্নীতি ভ্ৰষ্টাচাৰৰ সাগৰ আছিলে কংগ্ৰেছ ভ্ৰষ্টাচাৰৰ সম্ৰাট আছিল কংগ্ৰেছ তাৰ কাৰণে হিন্দুস্তানৰ জনগণে কংগ্ৰেছক এভইড কৰিছে বাই বাই দিছে অখিল গগৈ এতিয়া তেওঁ প্ৰশ্ন আহি পৰিছে শিৱসাগৰত তেওঁ নিজে হাৰিব শিৱসাগৰবাসীয়ে আমাৰ মিত্ৰগোষ্ঠীক ভাৰতীয় জনতা পাৰ্টীক হেৰি দিছে জনাদেশ দিছে এইবাৰ লোকসভা নিৰ্বাচন শিৱসাগৰত আমাৰ তপন গগৈ ডাঙৰে লীড ল'ব কি কৈছে ভূপেন বৰাৰ চেলেঞ্জ কি প্ৰয়োজন আছে তেওঁ দলটো ঠিক কৰি ৰাখক বাস্তৱে তেওঁৰ দলত কিমান মানুহ আহিব নোৱাৰে সেইটো চেলেঞ্জ তেওঁ দিয়ক সদায় তেওঁ ঠেং দাঙি আছে তেওঁৰ দলৰ মানুহ ইখন বিধায়কবিলাকো আহিম বুলি কৈ আছে আগতে নিজৰ দলটো ঠিক কৰক তাৰপিছত বেলেগ দলৰ কথা ক'ব অখিলে অখিলৰ নিজৰ বিদায় হৈ গৈছে তেওঁ ভৰিত মাতি নোহোৱা হৈছে মামাক বিদায় দিয়াৰ কাৰণে কোনো যেন জন্ম নাই মই ক'লোঁ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতা নাই অসমত যিদৰে মোদীজীক কম্পিট কৰা নেতা নাই ভাৰতবৰ্ষত অসমতো হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কম্পিট কৰিব পৰা নেতা বিৰোধীত নাই